तो हाय, गुड मॉर्निंग एवरीवन एंड वेलकम बैक टू अनदर न्यू ভিডিও। এন্ড আসলে লাগিছে আমাৰ ৰুম চুম বুক সব বেলেগ বেলেগ লাগিছে। তো একচুয়ালি কেছটো হ'ল যে মই গ'লো মাজবাটত এণ্ড মই দুদিনমান এই মানৰ কৈ নাথাকোঁ বাৰু, দাঁত দুদিনমান আগতে মই এটা এনে জবৰ কাৰণে এপ্লাই কৰিছিলোঁ এণ্ড লাকিলি ফৰ্চুনেটলি জবটো পাই গ'লোঁ। তো সেইকাৰণে আজি মানে বৰ্তমান মই আছোঁ মাজবাটত আৰু আমাক আজি মাতিছে ওদালগুৰিলৈকে আৰু ফাৰ্ষ্ট টাইম ট্ৰেইন জাৰ্ণি দেখাম। তো আমি যাম আজি ট্ৰেইনত এণ্ড অলৰেডি মই ইয়াত আহি পেলাই বহুত জেগা এক্সপ্ল'ৰ কৰিলোঁ, বহুত মানে অলপ চলপ জেগা ওচৰ পাজৰৰ জেগাবোৰ এক্সপ্ল'ৰ কৰিলোঁ এণ্ড বুম ধুনীয়া হয়, ছিৰিয়াছলি বুম ধুনীয়া হয় এণ্ড আপোনালোকে চাই নিশ্চয় ভাল পাব। চ' এটা কাম কৰিম দেট তালৈকে যাওঁ ওদালগুৰিলৈকে, ট্ৰেইনলৈকে যাওঁ। তো ট্ৰেইনত কেনেকুৱা কি হয় চাফাৰটো আপোনালোকক দেখাওঁ, ব্লগছটো লগতে লৈ যাওঁ এণ্ড মাজতে কি হ'ল ঘটনাবিলাক মই আপোনালোকক চব কৈ দিম, একদম বিস্তাৰ আছে ক'ম। কিন্তু এইকেইদিন একদম টাইম পোৱা নাই, আজি ডাইৰেক্টলি টাইম পাইছোঁ, আজিয়ে ডাইৰেক্টলি ষ্টাৰ্ট কৰিছোঁ। মাজৰ ঘটনাখিনিও লাহে লাহে মই কৈ আপোনালোকক সকলোকে ধুনীয়াকৈ বুজাই দিম কেছটো হ'ল কি। ৰাতিপুৱাৰ এণ্ড এইটো মোৰ ঘৰ, বৰ্তমান য'ত মই আছোঁ। চ' ফাইনেলি ট্ৰেইনৰ যাত্ৰা ষ্টাৰ্ট কৰিবৰ কাৰণে ৰেডি হৈছোঁ। এতিয়া যাওঁ কৈ একোতো নাজানে, নতুন ৰাস্তা গৈ পেলাই গম পাম কেনেকুৱা কি, চাওঁ দেখাই যাম আপোনালোকক ৰাস্তাবোৰ। পাই গ'লোঁ ওদালগুৰি ষ্টেচন আৰু প্ৰথমবাৰৰ পৰা আপোনালোকে দেখা পাব ট্ৰেইন ব্লগ। মই মুখখন দেখা নাথাকোঁ, বেক চাইডৰ পৰা এনেকুৱা ভইচ দি থাকিম ট্ৰেইন ব্লগ। হৈ গ'ল টিকেট কাটি আৰু ট্ৰেইন আহিব এইটো ছাইডৰ পৰা আৰু। আৰু আপোনালোকে দেখি আছে এইবোৰ চব মোৰ একোজন একোজন কলিগ হয়, চব নিউ ৰিক্ৰুইটমেণ্ট। সূৰ্যটো ইমান জোৰত দিয়া নাই আৰু। সঞ্জয় টি ষ্টল এণ্ড পান শ্বপ। তো ই ৰিক্সাত বহি ললোঁ আৰু হোটেললৈ এতিয়া যাত্ৰা আৰম্ভ। ফাইনেলি হোটেল ৰুমো পাই গ'লোঁ, কিন্তু কেছটো হৈছে যে মই মানে শ্বেয়াৰ কৰিব লাগিব বোলে মোৰ যোনজন এজন কলিগ আছে ৱেষ্ট বেংগলত তাৰ লগত শ্বেয়াৰ কৰিব লাগিব বুলি কৈছে। তো এখনে বিচনা দিছে দুজন থাকিব কাৰণে সুধি আছোঁ ৰ'ব, যদি ছিংগল ছিংগল পাই ভাল হয়, কাৰণ গৰম ন কষ্ট, এই গৰমত তাৰ ধৰক তেতিয়া ভাল থাকিব। তো এইটো হৈছে ৰুমটোৰ এটা ৰিডিঅ' নেকি, হোটেল ৰুমৰটোৰ এটা ৰিডিঅ', সেইবোৰ বোলো দিয়ে দেখোন তাৰমানে ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকে এনেকুৱা টুৰ দিয়ে। তো সেইকাৰণে মই সেইটো মই এটা ট্ৰাই কৰিছোঁ নেকি। চ' সেইটো ৰুম এয়া খুলিলোঁ, এইটো পিছত দেখাম লেট্ৰিন বাথৰুম। তো এইখন বিছনা, টিভি আছে, ফেন আছে, ৱাৰ্ড্ৰব আছে, এচি আছে, কাৰেণ্ট নাই বৰ্তমান, এচি কাৰেণ্ট নচলে আৰু এইটো দেখাই দেখোন জেনেৰেলি। তো সেইকাৰণে এইটো ঠিকে আছে, হাই হ'ব দে আৰু। অঁ চাবোন তাবোন দিছে, এইবোৰতো জেনেৰেলি হোটেলৰ পৰা লৈ যোৱা যায় ন। খিৰিকীৰ পৰা ভিউটো চাওঁ ৰ'ব, এই সোমাওক এনেকৈ বাদ দিয়ক। অঁ খিৰিকীৰ পৰা ভিউ, হে খিৰিকীৰ পৰা ভিউ কি হ'ব আৰু, মানুহৰ ঘৰে দেখোন নে হোটেলে, এখন এখনো হোটেলে চাগে, সেয়াই আৰু। এই হৈছে হোটেল ৰুম, আহি পালোঁ আৰু যদি কেনেবাকৈ চেঞ্জ কৰেতো দেখাম বাৰু। মই মানে সুধিছোঁ যদি ছিংগল ছিংগল মানে বেড দুশ দুটাই থাকোঁ ৰুমত, কিন্তু ছিংগল ছিংগল থাকিলে ভাল, নহ'লে মানে কি এখন বিচনাত বহুত ডাঙৰ ন আৰু এইফালে গৰম বস্ত, গৰমত মানে অলপমান শান্তি পাওঁ তেনেকৈ, তেনেকৈ থ'ব পাৰিলে ভাল আছিলে। চাওকচোন কেনেকুৱা কি হয়, ৰুম চেঞ্জ হৈ গ'ল কাৰণ কেছটো হৈছে মই তাতে এনেকৈ থাকিব নোৱাৰোঁ। তো ফাইনেলি আকৌ এটা বেলেগ এটা ৰুমত আহিছোঁ, মানে কেছটো হৈছে এখন বিচনাত দুজন সোমাব অকণমান দিগদাৰ হৈছে, ডাঙৰ আৰু ডাঙৰ হৈছোঁ ন, মানে অকণমান দিগদাৰ হয়। তো এতিয়া ৰুমটো চাব নেকি, ছেম এনেকৈ সোমাই কৰিডৰ সোমাই প্ৰথমতে লেট্ৰিন বাথৰুম, আৰু এইবাৰ দুখন বিচনা আছে, এটলিষ্ট দুখন বিচনা আছে। আপোনালোকে তললৈকে মাতিছে মানে আপোনাৰ এই কি আই ডি চাই ডি কিবা প্ৰুফ দিব লাগে যে, তো সেইটো কাৰণে যাওঁগৈ এবাৰ আই ডি প্ৰুফ দি থৈ পেলাই আহি পেলাই অকণমান ৰেষ্ট লৈছিলোঁ তাৰপিছত। কেছটো হৈছে ৰুমটো থাৰ্ড ফ্লৰত আৰু উঠোঁতে হাৱা বুলি পাৱে নাপাওঁ দুখনে, তললৈ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ কৰি পেলাই এতিয়া কেছটো হ'ল আকৌ তিনি নম্বৰ ফ্ল'ৰলৈকে খোজকাঢ়ি খোজকাঢ়ি যা। এই কাৰেণ্ট আহিলে ভাল আছিলে, লিফ্ট এটা লৈ মানে, কিন্তু লিফ্ট নাই পোৱা কাৰণ হেৰি নাই, কাৰেণ্ট নাই বোলে। গৈছোঁ পেট পূজা কৰিবৰ কাৰণে, ভোক লাগিছে নহয়, তাৰপিছতহে অফিচত জইন কৰিবলৈ যাব লাগিব। তো হৈ গ'ল পেট পূজা কৰি পেলাই, এতিয়া হোটেলৰ পৰা বোলে অফিচ বেছি দূৰ নহয়, ক'ৰবাত বোলে 2 মিনিটৰ ৰাস্তা, তো তাকে আৰু গৈ আছোঁ। আৰু এইটো হৈছে ওদালগুৰি পুলিচ ষ্টেচন, চিধা চিধি গৈ আছোঁ আৰু। তো এয়াই হৈছে ওদালগুৰিত থকা কাবিলৰ হেড অফিচ, আৰু যাওঁ ভিতৰলৈ জনিং ৰিপৰ্ট ছাবমিট কৰিবলৈ।
হৈ গ'ল জইনিং ৰিপৰ্ট ছাবমিট কৰা। এতিয়া গৈছোঁ লাঞ্চ কৰিবলৈ, আৰু তো হেড গৈছে আগে আগে। তো দুপৰীয়া ভাতসাজ খাই উঠিলোঁ, মজা ধুনীয়া চাই জেগা এটা ৰখি পেলাই। এতিয়া অলপমান চাওঁ আৰু কি কৰোঁ। হোটেলৰ পৰা আহিছিলোঁ এটা আমাৰ অফিচলৈকে, হেড অফিচলৈকে, আৰু ইয়াতে অকণমান কথা বতৰা হ'ল, চিনাকি হ'ল, জইনিং কৰিলোঁ ফাইনেলি এটা প্ৰজেক্ট এক্সিকিউটিভ। বাকীখিনি ৰাতি ৰুমত যাই পেলাই কওঁ নেকি, মানে হোটেল ৰুমত গৈ পেলাই। হেই গাইজ, ফাইনেলি আহি পালোঁ ৰুম, আৰু আজি দিনটো বহুত হেক্টিক হ'ল যিহেতু ফাৰ্ষ্ট ডে আছিলে। ফাৰ্ষ্ট ডে মানে আজি আমি জইন কৰিব গৈছিলোঁ মোৰ ফাৰ্ষ্ট হেৰি হিচাপে। অ'কে, মই কৈছোঁ, মই কাবিল নামৰ এটা এন জি অ'ত মই প্ৰজেক্ট এক্সিকিউটিভ হিচাপে সোমাইছোঁ। এগ্ৰিকালচাৰ ৰিলেটেড হয়, এগ্ৰিকালচাৰ ৰিলেটেড মানে আমি লাইভলিহুড প্ৰমোট কৰাৰ কাৰণে কৰোঁ। গম পাব আপোনালোকে লাহে লাহে, মই সকলো কথাবোৰ ভালকৈ বিস্তাৰিত কৈ থাকিম। এণ্ড ফাইনেলি মানে মই আজি জইন কৰিলোঁ, এণ্ড ফাইনেলি আপোনালোক আই ভাই ক'ত জব মিল, ভাল লাগিছে আৰু। যি হওক, তো এয়াই আছিলে আমাৰ আজিৰ দিনটো। বহুত মানে কি বহুত বস্তু দেখুৱা নাই হ'ল, কাৰণ মিটিং এখন হ'ল আৰু য'ত মানে কথাবোৰ ক'লে যে কেনেকুৱা কি কাম আৰু কেনেকুৱা কি মানে আমি কৰিব লাগিব, কেনেকুৱা কি কাম কৰিব লাগিব সেইবোৰতো ক'বই দিয়কচোন। আৰু নতুন হেৰি যিহেতু নতুন জেগাত আহিছোঁ, নতুন কাম কৰিব আহিছোঁ, সেইবোৰতো বুজাবই। তো কাইলৈ আকৌ যাব লাগিব, ক'ত যাব লাগিব গম নাপাওঁ। তো আজি ভিডিঅ'টো এতিয়া বৰ্তমান বহুত ভাগৰ ধৰিছে, আজি ভিডিঅ'টো ইয়াতে সামৰি নমাৰিলোঁ। টেক কেয়াৰ, কিপ ৱাচিং, বাই বাই।